দিনজোৰা কাৰ্যসূচীৰে গোলাঘাটত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছত আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৰহাট জিলাত কেইবালানী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। গোলাঘাটৰ পৰা যোৰহাটত নিশা কটোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে আজি পুৱা 8:45 পৰিদৰ্শন কৰিব যোৰহাটৰ বাল্যভৱন বিদ্যালয়। 1972 চনৰ বাল্যভৱনৰ নিম্ন শাখাত অধ্যয়ন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। পুৰণি স্মৃতিবিজড়িত বিদ্যালয়লৈ গৈ শিক্ষক শিক্ষয়িত্ৰীক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ পিছতে যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়ৰ নিৰ্মাণৰত ভৱনৰ কাম কাজ পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছতে যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এখন সভাত অংশগ্ৰহণ কৰিব। অসম মহিলা বিশ্ববিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীৰ সৈতেও এখন আলোচনাত মিলিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। দুপৰীয়াৰ ভাগত যোৰহাট চিকিৎসা ভৱনৰ নিৰ্মাণ কাৰ্য পৰ্যবেক্ষণ কৰি কোভিড পৰিস্থিতিৰ বুজ ল'ব। যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয় পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু বিয়লি 3 বজাত যোৰহাটৰ ছটাইত থকা বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানত উপস্থিত হ'ব। সন্ধিয়া 6 বজাত যোৰহাট জিলাৰ প্ৰশাসনৰ লগতে অন্যান্য বিভাগৰ বিষয়ববীয়াৰ সৈতেও বিভিন্ন আলোচনাত মিলিত হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু যোৰহাটত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও কাৰ্যসূচী। আজি যোৰহাটত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনজোৰা কাৰ্যসূচী। বুধবাৰৰ দিনটোত গোলাঘাটৰ দিনজোৰা কাৰ্যসূচীৰ পিছতে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যোৰহাট জিলাত কেইবালানী কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। আৰু আমি ইতিমধ্যে জনাইছোঁ যে যোৰহাটৰ বাল্যভৱন যি বিদ্যালয় সেই বিদ্যালয়ত আজি উপস্থিত হ'ব। 8:45 পৰিদৰ্শন কৰিব যোৰহাটৰ বাল্যভৱন বিদ্যালয়। আৰু 1972 চনৰ বাল্যভৱনৰ নিম্ন শাখাত অধ্যয়ন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু আজি পুৰণি স্মৃতিবিজড়িত এই বিদ্যালয়খনলৈ গৈ শিক্ষক শিক্ষয়িত্ৰীক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু এই মুহূৰ্তত বাল্যভৱনৰ পৰা আছে আমাৰ যোৰহাটৰ বিৰোচী প্ৰদীপ বৰা। প্ৰদীপ বৰা, আপোনাৰ ওচৰলৈ আহিছোঁ। বুধবাৰৰ দিনটোত গোলাঘাটত আছিলে দিনজোৰা কাৰ্যসূচী মুখ্যমন্ত্ৰীগৰাকীৰ, আৰু আজি যোৰহাটত কেইবালানিও কাৰ্যসূচীতে অংশগ্ৰহণ কৰিব। প্ৰথম কাৰ্যসূচী তেওঁ আৰম্ভ হ'ব যোৰহাট বাল্যভৱনৰ পৰাই, যিহেতু এই বিদ্যালয়খনৰ নিম্ন শ্ৰেণীত তেওঁ অধ্যয়ন কৰিছিল। গতিকে বাল্যভৱনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে মুখ্যমন্ত্ৰীগৰাকীক আদৰিবলৈ কেনেধৰণৰ প্ৰস্তুতি চলাইছে? হয় সংঘমিত্ৰা, কালি গোলাঘাট জিলাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিনটো বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছত যোৱা নিশা তেওঁ যোৰহাটত কটায়। আৰু আজি 8:45 পৰা সন্ধ্যা 6 বজালৈকে প্ৰায় 8টাকৈ কাৰ্যসূচীত মুখ্যমন্ত্ৰীজনে অংশগ্ৰহণ কৰিব আৰু ধাৰাবাহিকভাৱে এটাৰ পিছত এটাকৈ কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব। বিশেষকৈ যোৰহাটৰ বিভিন্ন শিক্ষানুষ্ঠানত তেওঁ আজি উপস্থিত হৈ শিক্ষানুষ্ঠানসমূহৰ সমস্যাৰ বুজ ল'ব, অগ্ৰগতিৰ বুজ ল'ব, নিৰ্মাণ কাৰ্যৰ বুজ ল'ব। প্ৰথমতে যিহেতু তেওঁ 8:45 তেওঁ যোৰহাটৰ ঐতিহাসিক বাল্যভৱন বিদ্যালয়ত উপস্থিত হ'ব, যিহেতু বাল্যভৱন বিদ্যালয়ৰ সৈতে মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালবৰ্গৰ এক অভিন্ন সম্পৰ্ক আছিলে। 3 দশক পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্যভৱনৰ নিম্ন শাখাত তেওঁ অধ্যয়ন কৰিছিলে। পিতৃৰ কৰ্মসূত্ৰে তেওঁলোক তেতিয়া যোৰহাটত আছিলে আৰু তেওঁৰ 2 ভাতৃও বাল্যভৱনত নিম্ন শাখাত অধ্যয়ন কৰিছিলে। আৰু আজি এই স্মৃতিবিজড়িত তেওঁ নিজে অধ্যয়ন কৰা যিখন বিদ্যালয়ত তেওঁ শিক্ষাৰ যি পাঠদান প্ৰথমতে আৰম্ভ কৰিছিলে, তেওঁ যি শিক্ষাৰ আদিপাঠ আৰম্ভ কৰিছিলে, সেই বিদ্যালয়খনত তেওঁ উপস্থিত হ'ব। বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীৰ সৈতে তেওঁ আলোচনাত মিলিত হ'ব। আৰু আমি যিহেতু কাৰিকৰী কিছু কাৰণত আমি বিদ্যালয়খনৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰিব পৰা নাই যদিও আমি কিছু সময় পূৰ্বে বিদ্যালয়খনলৈ গৈছিলোঁ। আটক ধুনীয়াকৈ বিদ্যালয়খন সজাই তোলা হৈছে। এই পথেৰে কিছুদূৰ গ'লেই বাল্যভৱন বিদ্যালয়খন পোৱা হ'ব। আৰু বাল্যভৱনত যিহেতু মুখ্যমন্ত্ৰীয়ে অধ্যয়ন কৰা সময়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল এতিয়া প্ৰায়সকলে প্ৰয়াত, কিন্তু যিসকল বৰ্তমান কৰ্তব্যত আছে তেওঁলোকে গৌৰৱ কৰে যে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বিদ্যালয়ত অধ্যয়ন কৰিছিলে আৰু তেওঁলোকে মুখ্যমন্ত্ৰীৰ এই কাৰ্যসূচীৰ কথা গম পোৱাৰ লগে লগে তেওঁলোকে আনন্দিত হৈ আছে। বিভিন্ন ধৰণে তেওঁলোকে প্ৰস্তুতি চলাই আছে আৰু মুখ্যমন্ত্ৰীয়ে প্ৰথমতে আজি সেয়ে নিজে অধ্যয়ন কৰা বিদ্যালয়খনত সোমাই তেওঁ খবৰ ল'ব, বিদ্যালয়খনৰ সমস্যাৰ অগ্ৰগতি কিবা বুজ ল'ব। আৰু তাৰ লগে লগে তাৰ কাষতে থকা যোৰহাটৰ আন এখন ঐতিহাসিক বিদ্যালয় যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বালক বিদ্যালয়, যিখন বিদ্যালয়ত অধ্যয়ন কৰি যোৰহাটৰ পৰা বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিয়ে দেশে বিদেশে প্ৰতিষ্ঠা লাভ কৰিছিলে আৰু এই গৌৰৱোজ্জ্বল বিদ্যালয়খনৰ শেহতীয়াকৈ যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিলে। বিল্ডিং জহি খহি গৈছিলে, গৃহসমূহ জহি খহি গৈছিলে, শিক্ষকৰ অভাৱ হৈছিলে। বিভিন্ন সময়ত যোৰহাটীয়া ৰাইজে দাবী উত্থাপন কৰিছিলে যে ঐতিহাসিক এই বিদ্যালয়খনক পুনৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হওক। আৰু শেহতীয়াকৈ চৰকাৰখনে ৰাজ্যখনৰ বিভিন্ন ঐতিহাসিক বিদ্যালয়ৰ প্ৰাণ প্ৰতিষ্ঠা কৰিবলৈ এলানি কাৰ্যসূচী গ্ৰহণ কৰিছে, এইসমূহ বিদ্যালয়ক পুনৰুজ্জীৱিত কৰিবলৈ আঁচনি গ্ৰহণ কৰিছে আৰু সেয়ে যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়খনত নিৰ্মাণ কাৰ্য চলি আছে। আজি মুখ্যমন্ত্ৰীয়ে নিৰ্মাণ কাৰ্যৰ বুজ ল'ব, শিক্ষক শিক্ষয়িত্ৰীসকলৰ সমস্যাৰ বুজ ল'ব আৰু যিসমূহ শিক্ষকৰ
পদ তাতে পূরণ হয়ে থাকা নাই এক্ষেত্রে তেও বুঝ লব। আর ইয়ার পিছতে মুখ্যমন্ত্রীজনে যোরহাটর যখন কৃষি বিশ্ববিদ্যালয় আছে কৃষি বিশ্ববিদ্যালয়ের অডিটোরিয়ামত এখন তেও সভাত মিলিত হব। আর তার কিছু সময় পাছতে যোরহাটর মহিলা বিশ্ববিদ্যালয় আছে মহিলা বিশ্ববিদ্যালয়লে যাব, যেহেতু মহিলা বিশ্ববিদ্যালয়ের বহু সমস্যা আছে। বিগত প্রয়াত মুখ্যমন্ত্রী তরুণ গগৈ কার্যকালত বহু সমস্যার মজত বিশ্ববিদ্যালয়খন প্রতিষ্ঠা করা হয়েছিল, কিছু কারিকরী আখমাস রয়ে গেছিল, উপাচার্য নিযুক্তিকে ধরে বিভিন্ন ধরনের সমস্যা আসে, আর সেই সমূহ সমস্যা এতিয়াও কিছু কিছু ক্ষেত্রে আছে, যারবাবে আজি মুখ্যমন্ত্রী মহিলা বিশ্ববিদ্যালয়ে উপস্থিত হয়ে কি কি সমস্যা আছে শিক্ষক কর্মচারীসকলের সঙ্গে মিলিত হয়ে এই সমস্যাসমূহ সমাধানের ক্ষেত্রে আশু ব্যবস্থা গ্রহণ করব। আর তারপরে যোরহাট চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হব, যেহেতু যোরহাট চিকিৎসা মহাবিদ্যালয়ত বহু নির্মাণ চলি আছে, শেহতীয়াকৈ নুমলীগড় শোধনাগারের পৰা এটা অত্যাধুনিক আইচিইউ নির্মাণ চলি আছে, শিশু আইচিইউ নির্মাণ চলি আছে, এই সমূহের বুঝ লব। জেলাখনের যে কোভিড পরিস্থিতি শেহতীয়া পরিস্থিতি বুঝ লব। আর তারপরে যোরহাটর আন এক ঐতিহাসিক শিক্ষানুষ্ঠান হয়েছে যোরহাটর যে অভিযান্ত্রিক মহাবিদ্যালয় যোরহাট অভিযান্ত্রিক মহাবিদ্যালয়ত উপস্থিত হব। যোরহাট অভিযান্ত্রিক মহাবিদ্যালয়ত বহু সমস্যা আছে, হোস্টেলের সমস্যা আছে, খোয়া পানির সমস্যা আছে। বিগত সময়ত ছাত্রছাত্রী সকলে আন্দোলন করবলগীয়া হয়েছিল, হোস্টেলের বহু বিল্ডিং ভাগি গেছিল, আর এই ঐতিহাসিক উচ্চ শিক্ষার প্রতিষ্ঠানটি উপস্থিত হয়ে ইয়ারও সমস্যাসমূহ বুঝ লব। আর তারপরে বিয়লিলৈ যোরহাটর আন এক বিজ্ঞান প্রযুক্তি প্রতিষ্ঠান আছে রেইন এন্ড ফরেস্ট, যে বর্ষারণ্য গবেষণা প্রতিষ্ঠান যোরহাটর ছটায় আছে। এই বিজ্ঞান অনুষ্ঠানটি উপস্থিত হয়ে বিজ্ঞানী সকলের সঙ্গে তার কর্মচারী বিষয়াসকলের সঙ্গে আলোচনাত মিলিত হব। আর বিয়লি সমূহ বিভাগের সকল বিভাগের বিষয়ববীর সঙ্গে যোরহাটর আবর্ত ভবনত মিলিত হয়ে পর্যালোচনা বৈঠকত মিলিত হব, কোন কোন বিভাগত করবলিয়া কি কি আসনি আছে এই আসনিসমূহর অগ্রগতি বুঝ লব। আর এই পর্যালোচনা বৈঠকের পাছতে দিনজোড়া কার্যসূচী সামরি মুখ্যমন্ত্রী পুনের গুয়াহাটি উড়া মারিব। সংঘমিত্রা হয় প্রদীপ বরা, আপনার ধন্যবাদ জানাইছো। আর আমি পরবর্তী সময়তে পোনপটিয়া সম্প্রচারের আপনার ওসরলে যাম। আর আমি পুনর্বার জানাইছো যে বুধবার দিন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার গোলাঘাটত দিনজোড়া কার্যসূচীর পিছতে আজি যোরহাটত আছে মুখ্যমন্ত্রীগুলির দিনজোড়া কার্যসূচী। আর প্রথম কার্যসূচী হিসাবে পরিদর্শন করব যোরহাটর বাল্যভবন বিদ্যালয়, কারণ যোরহাটর বাল্যভবন এই বিদ্যালয়খনতে 1972 চনতে নিম্ন শ্রেণীত পড়ি অধ্যয়ন করেছিল মুখ্যমন্ত্রীগুলি, গতি পুরনি স্মৃতি বিজড়িত এই বিদ্যালয়খনলে আজি যাব মুখ্যমন্ত্রীগুলি। আর এখন বিশেষ আলোকচিত্র আমি এই মুহূর্তে আপনার দেখাইছো বাওফলের টেলিভিশন স্ক্রিনত, যখন বিশেষ আলোকচিত্র দেখিছে সেই আলোকচিত্রখনত দেখিবলৈ পোৱা গৈছে শিশু ডক্টর হিমন্ত বিশ্ব শর্মাকে দেখিবলৈ পোৱা গৈছে। আর শিক্ষয়িত্রীগৰাকীর ঠিক কাষতে দেখিবলৈ পোৱা গৈছে শিশু ডক্টর হিমন্ত বিশ্ব শর্মাক। আর মুখ্যমন্ত্রীগৰাকীয়ে যেহেতু 1972 চনের নিম্ন শাখাত অধ্যয়ন করেছিল এই যোরহাট বাল্যভবন এই বিদ্যালয়ত, আর পুরনি স্মৃতি বিজড়িত এই বিদ্যালয়খন আজি পরিদর্শন করবে মুখ্যমন্ত্রীগৰাকীয়ে। 8:45 উপস্থিত হবগে বিদ্যালয়খনত। আর স্বাভাবিকতে বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রী সকলে মুখ্যমন্ত্রীগৰাকীর আগমনক লৈ যথেষ্ট উৎসাহিত হয়ে আছে, আর মুখ্যমন্ত্রীগৰাকীক আদর ব্যাপক প্রস্তুতি চলাইছে। আমি পরবর্তী সময়তো প্রদীপ বরাবর চলে যাম পোনপটিয়া সম্প্রচারের।